আজি 11 আগষ্ট মঙলবাৰ। আজি দিনটোৰ বিশেষ 10টা খবৰলৈ মই বিকাশ দাসে আপোনালোকক স্বাগতম। অসমত 61,737 জনলৈ বৃদ্ধি কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা। ৰাজ্যত সোমবাৰে 29 জনৰ দেহত ধৰা পৰে কোভিড-19 উপস্থিতি। ইয়াৰে 382 জন কামৰূপ মেট্ৰ'ৰ, 294 জন কামৰূপ গ্ৰাম্যৰ, 250 জন ডিব্ৰুগড় আৰু 200 জন নগাঁৱৰ। ৰাজ্যত এই ভাইৰাছ আক্ৰান্ত লোকৰ সংখ্যা 61,737 জনলৈ পাইছে বৃদ্ধি। ইফালে অসমত সুস্থ হোৱা লোকৰ সংখ্যা 43,586 জনলৈ পাইছে বৃদ্ধি। আনহাতে চিকিৎসাধীন হৈ আছে 17,997 জন ৰোগী। উল্লেখযোগ্য যে ৰাজ্যত বৰ্তমানলৈ এই ভাইৰাছত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 151 জনলৈ পাইছে বৃদ্ধি। দ্বিতীয়টি খবৰ, প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীৰ চিকিৎসালয়ত ভেণ্টিলেটৰত ৰখা হৈছে। প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীক ভেণ্টিলেটৰ ছাপৰ্টত ৰখা হৈছে আৰ্মি ৰিচাৰ্চ এণ্ড ৰেফেল হস্পিটেলত। মগজুৰ অস্ত্ৰোপচাৰৰ পাছতে তেওঁক ৰখা হৈছে ভেণ্টিলেটৰ ছাপৰ্টত। উল্লেখযোগ্য যে সোমবাৰে পুৱা ভাগত তেওঁক কোভিড টেষ্ট কৰাইছিল, য'ত তেওঁক কোভিড পজিটিভ বুলি ধৰা পৰিছিল। টুইটাৰযোগে সোঁত প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীয়ে কৰোণাত আক্ৰান্ত হোৱা কৰিছিল সদৰি। ইয়াৰ পাছতে খবৰ, ভাৰতৰ শীৰ্ষ পাৰ্চাম ৰেচলাৰৰ ভিতৰত অসমৰ সিদ্ধাৰ্থ মালাকাৰ। DPRCৰ প্ৰাক্তন ফিজিঅ'থেৰাপিষ্ট ডাক্তৰ সিদ্ধাৰ্থ মালাকাৰে ভাৰতৰ শীৰ্ষ 5জন আৰ্ম ৰেচলাৰৰ ভিতৰত নিজৰ নাম খোদিত কৰিবলৈ সক্ষম হৈছে। বৰ্তমানলৈকে চৰকাৰী কোনো সাহায্য বা সঁহাৰি লাভ কৰা নাই মালাকাৰে। উল্লেখযোগ্য যে তেওঁক দুবাৰকৈ আন্তঃৰাষ্ট্ৰীয় চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰিবলৈ সহায় কৰিছিল DPRCৰ লগতে কিছু সদাশয় ব্যক্তিয়ে। ইয়াৰ পিছৰ খবৰ, তেজপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত মৃত্যু কোভিড ৰোগীৰ। সোমবাৰে তেজপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত অঘটন। হঠাৎ অসুস্থ হৈ মজিয়াত ঢলি পৰি মৃত্যু খাবতি ল'লে কোৰোণাত আক্ৰান্ত এজন ৰোগীয়ে। দেওবাৰে নিশা হস্পিটেলখন ভৰ্তি কৰা হৈছিল ৰোগীজনক। সোমবাৰে পুৱা হঠাৎ খোজকাঢ়ি থকা অৱস্থাতে ঢলি পৰে লোকজন। লোকজন ঢলি পৰাৰ বহু পাছতে চিকিৎসক অহা বুলি অভিযোগ উত্থাপন কৰা হৈছে। বান সমস্যাৰ বাবে অসমসহ দেশৰ 6 ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ প্ৰধানমন্ত্ৰীৰ অনলাইন বৈঠক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ 6খন ৰাজ্যৰ বান পৰিস্থিতি সন্দৰ্ভত সোমবাৰে বুজ লয়। ৰাজ্যকেইখনৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে প্ৰধানমন্ত্ৰী এক গুৰুত্বপূৰ্ণ বৈঠকত বহে। অসম, বিহাৰ, উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ, কৰ্ণাটক আৰু কেৰালাৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে অনলাইনযোগে বান পৰিস্থিতিৰ সন্দৰ্ভত কৰা হয় আলোচনা। ইয়াৰ পিছৰটি খবৰ, মণিপুৰ চৰকাৰৰ আস্থা, ভোট বিজেপিৰ জয়। মণিপুৰত এন বীৰেন সিং চৰকাৰে বিধানসভাত 28টা আস্থা ভোটত জয়ী হয়। আস্থা ভোটত জয়ী হোৱাৰ পাছত মুখ্যমন্ত্ৰী সিঙে কয় যে আমি গৰিষ্ঠ সংখ্যক ভোট লাভ কৰিছোঁ, অধ্যক্ষই যি কৰিছে নিয়মানুসৰি কৰিছে। ইয়াৰ পিছৰ খবৰ, যোৰহাটত ভয়ংকৰ অগ্নিকাণ্ড, 2 লোকে হেৰুৱালে প্ৰাণ। দেওবাৰে মাজনিশা যোৰহাটত ভয়ংকৰ অগ্নিকাণ্ড সিংহি স্কুটাৰ্ছ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানত সংঘটিত হয় এই অগ্নিকাণ্ড। 2 লোক নিহত হৈছে এই অগ্নিকাণ্ডত, কেইবাজনো লোক আহত হৈছে বুলি জানিব পৰা গৈছে। এই অগ্নিকাণ্ডত জুইৰ বাবে গৃহটোত আবদ্ধ হৈ থকা কেইবাজনো লোক জাপ দিয়ে সমীপতে বৈ যোৱা টুকুলাই নদীত। প্ৰায় 4টাকৈ গৃহলৈকে সম্প্ৰসাৰিত হয় এই অগ্নিকাণ্ড। ইয়াৰ পাছতে খবৰ, দিল্লী আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চৰ বৃহৎ অভিযান, উদ্ধাৰ 50 কোটি টকাৰ চোৰাং চন্দন কাঠ। দিল্লী আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চ আৰু আমৰোহা আৰক্ষীয়ে অনৱৰী হাৱেলীত যুটীয়া অভিযান চলায়। এই অভিযানকালত উদ্ধাৰ কৰে 50 কোটি টকা মূল্যৰ চোৰাং চন্দন গছৰ কাঠ। লগতে গ্ৰেপ্তাৰ কৰা হৈছে 3টা চোৰাং কাঠ সৰবৰাহকাৰীক। আজিৰ শেষৰটি খবৰ, দিল্লীত কৰোণাত আক্ৰান্ত লোকৰ আৰোগ্যৰ হাৰ 90% বৃদ্ধি। ৰাজধানী দিল্লীত কৰোণা ভাইৰাছত সংক্ৰমণ লাহে লাহে হ্ৰাস পাবলৈ ধৰিছে। ৰাজ্যখনত আৰোগ্য হোৱা লোকৰ হাৰ 90%ৰো অধিক হৈছে। ৰাজধানী দিল্লীত বৰ্তমান এই ভাইৰাছত আক্ৰান্ত 7.07% লোকহে এই ভাইৰাছত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। ইফালে কৰোণাত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ হাৰ 2.82% ৰাজ্যখনত। আজিৰ খবৰ ইমানেই, ধন্যবাদ।